বিডি বিসে স্বাগতম জানাইছো শ্রীয়া মহাপর্ব আৰু আজি এক গৌৰৱ উজ্জ্বল দিন আজি এক গৌৰৱময়খন ইতিমধ্যে বিশ্ববাসী দেশবাসী সকলোৱে প্ৰত্যক্ষ কৰিলে আৰু এই মুহূৰ্তত আমি আলোচনা কৰি আছো আজি এই পৰ্যায়লৈকে অহাৰ এই দীঘলীয়া যাত্ৰা প্ৰায় 500 বছৰীয়া দীঘলীয়া সংগ্ৰাম ত্যাগ আৰু বিভিন্ন বিষয়ক লৈ আমি চৰ্চা কৰি আছো কিন্তু এই মুহূৰ্তত মোৰ সৈতে সংযুক্ত হৈছে অসম মন্ত্ৰীসভাৰ এজন সদস্য অশোক সিংহল ডাঙৰীয়া আপোনাক স্বাগতম জানাইছো আপুনি কৰ সেৱক হিচাপে আপুনি কাৰ্যনিৰ্বাহ কৰিছিল এটা সময়ত আমি দেখিছোঁ আপোনাৰ তেতিয়াৰ দিনৰ পৰিচয় পত্ৰ আপুনি ৰাজহুৱা কৰিছে আৰু আপোনালোক অহা 22 ফেব্ৰুৱাৰী তাৰিখে সমগ্ৰ কেবিনেট মন্ত্ৰীসভা অসম মন্ত্ৰীসভা যাব ৰাম মন্দিৰ নতুন মন্দিৰ দৰ্শন কৰিবলৈ এই যে এজন কৰ সেৱকৰ পৰা আজি আপুনি এই পৰ্যায়লৈকে দীঘলীয়া যাত্ৰা আজি মন্দিৰ প্ৰতিষ্ঠা আপুনি নিজে মুখ্যমন্ত্ৰীৰ সৈতে উপস্থিত থাকি চালে আপুনি এই দৃশ্য উপভোগ কৰিলে গতিকে এই যাত্ৰা আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ আপোনাৰ অনুভৱ আজি গৌৰৱ কৰাৰ দিন আজি প্ৰাপ্তিৰ দিন আজি মনটো বৰ ভাল লাগিছে যে 21 বছৰ বয়সতে এই আন্দোলনৰ লগত মই জড়িত হৈছিলোঁ ৰাম জানকী ৰথযাত্ৰা ৰামশিলা পূজন কাৰ সেৱা আৰু সময়ে সময়ে বিভিন্ন কাৰ্যসূচীৰ জৰিয়তে আন্দোলনত আমি অংশগ্ৰহণ কৰিছিলোঁ আজি এটা সফল সমাপ্তি ঘটিলে আৰু অযোধ্যা প্ৰভু ৰামচন্দ্ৰৰ জন্মস্থানত এক ভব্য মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা ভাৰতৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাতেৰে হৈছে সকলো ভাৰতীয় মূলীয় মানুহৰ কাৰণে সকলো ভাৰতীয় মানুহৰ কাৰণে 140 কোটি ভাৰতীয় মানুহৰ কাৰণে আজি গৌৰৱৰ দিন আজি আধ্যাত্মিকভাৱে সাংস্কৃতিকভাৱে আমাৰ উত্থানৰ এটা নতুন যাত্ৰা ইয়াৰ পৰা আৰম্ভ হ'ব বুলি মই ভাবোঁ ৰাম সকলোৰে ৰাম মোৰো আছে ৰাম আপোনাৰো আছে সকলো ভাৰতীয় ভাৰতবাসীৰ পূৰ্বপুৰুষ হ'ল প্ৰভু ৰাম হয় শুনি আছে আপুনি আমাৰ শুনি আছো বক্তব্য আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক হয় জোলা শৰ্মা ডাঙৰীয়ানী গুৰুত্বপূৰ্ণ এক অধ্যায় আজি সকলো ভাৰতীয় মানুহৰ বাবে আচলতে এক গৌৰৱৰ ক্ষণ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে হয় এইটো সঁচা কথা আজি যিটো মুহূৰ্ত আমি দেখিলোঁ যিটো এটা ক্ষণ আজিৰ দিনটো বিশেষকৈ এটা দিন সঁচাকৈ বৰ গৌৰৱৰ দিন আমি সকলোৱে প্ৰত্যেকেই গৌৰৱ কৰিবলগীয়া বিষয় এটা চাইছোঁ আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়ায়ো এটা কথা কৈছে সম্প্ৰীতি সদ আৰু সদ্ভাৱ আৰু যিটো সমৰ্পণৰ কথা কৈছে এইটো সঁচাকৈ সঁচা এইটো বস্তু এই ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ লগে লগে ৰামলালাৰ যি আজি প্ৰাণ প্ৰতিষ্ঠা হৈছে এই প্ৰাণ প্ৰতিষ্ঠাই এনেকুৱা এটা এটা মেছেজ বা এটা বাৰ্তা পঠাইছে যিটোৱে সকলো মানুহ আমি একে সকলো মানুহে আমি সম্প্ৰীতিত আছোঁ কিয়নো আজি এই দিনটো প্ৰত্যেক আমি যদি ঘূৰাই চাওঁ আমাৰ ইয়াৰ যিখিনি কাৰণ বিষয়টো সকলো ধৰ্মৰ কাৰণে আজি ডাঙৰ কথা ধৰ্ম কি কাৰণে কৈছোঁ যিদিনত ৰাম প্ৰভু ৰামচন্দ্ৰৰ যিদিনত আছিলে সেইদিনত ধৰ্মৰ ধাৰণাটোৱেই নাছিলে সেইদিনত কোনো ধৰ্ম বুলি পেলাই সনাতন ধৰ্ম মানে আজি যেনেকৈ বিভিন্ন ধৰ্ম হৈছে সেইদিনত ধৰ্ম বস্তুটো নাছিলে গতিকে সকলোৰে আদি প্ৰভু আছিলে শ্ৰী ৰামচন্দ্ৰই সকলোৰে আছিলে আজি ধৰ্ম বুলি পৰিচিত বিশ্বৰ অন্যান্য ধৰ্মসমূহ তেতিয়া আৰম্ভ হোৱা নাছিল নাই আচলতে ধৰ্ম বুলিবলৈ নহয় নহয় মই ধৰ্মৰ কথা কৈছোঁ ধৰ্মৰ যিটো মানে আজি যিটো সংকীৰ্ণ ভাৱটো ধৰ্মৰ কথা কোৱা হয় সেইটো নাছিলে আগৰ দিনত সেইটো নাছিলে কেলৈ সনাতন ধৰ্মত সনাতন সেইদিনত মানে ৰামচন্দ্ৰ যিদিনত আছিলে বিভিন্ন ভাগ ভাগ হোৱা নাছিলে পন্থবিলাক হোৱা নাই বিভিন্ন ধৰ্মৰ ভাগবিলাক হোৱা নাছিলে গতিকে সকলোৰে একে আমাৰ আদি প্ৰভু সকলোৰে আছিলে তাতে ধৰ্ম শব্দটো আছিল ধৰ্মটো ধাৰণাত ধৰ্ম সেইটো জীৱন শৈলী সেইটোৱে মই কৈছো ধৰ্ম মানে এতিয়া ভগৱান শ্ৰী ৰামচন্দ্ৰ ধৰ্ম আছিল ৰজা হিচাপে ৰাজধৰ্ম স্বামী হিচাপে স্বামী ধৰ্ম মোক ক'ব দিয়ক মই কৈছোঁ মই কৈছোঁ কি ধৰ্ম বুলি পেলাই আজিকালি যিটো সংকীৰ্ণ ভাৱ সেইটো নাছিলে ধৰ্মটো আমাৰ সনাতন ধৰ্মত এটা বহল অৰ্থত আছিলে গতিকে সেই সকলো মানুহৰে
পূৰ্বৰ দেৱতা হেৰি হিচাপত প্ৰভু হিচাপত সকলোৰে ৰামচন্দ্ৰই আজি এবাৰলৈ হ'লেও প্ৰতিজন ভাৰতীয় বিভিন্ন ধৰ্মৰ মানুহে বিভিন্ন পন্থৰ মানুহে আজি ভাবি চাবই যে মোৰো পূৰ্বজ ৰামচন্দ্ৰই আছিলে আমাৰ ৰামচন্দ্ৰকেই চাইছিলে সকলোৱে এই কথাটো এবাৰলৈ হ'লেও ভাবি চাব আজি আৰু যি এই প্ৰাণ প্ৰতিষ্ঠাৰ লগে লগে প্ৰধানমন্ত্ৰী ডাঙৰীয়া যিটো কৈছে সম্প্ৰীতি হৈছে সঁচাকৈ ইয়াতে সম্প্ৰীতিৰ কথা আহিছে বিভিন্ন ধৰ্মৰ মানুহক তাত এইটো সজাৰ ক্ষেত্ৰতো বিভিন্ন ধৰ্মই তাত অংশগ্ৰহণ কৰিছিলে এইটো এই বিষয়টোত গতিকে সম্প্ৰীতি সকলো ফালৰ পৰাই সম্প্ৰীতিয়ে আহিছে তাত আজি ধৰ্মগুৰুসকলো যি সকলো ধৰ্মৰে মানে আমাৰ যিখিনি সনাতন ধৰ্ম বিভিন্ন পন্থৰ মানুহ তাত আজি আছে সকলোবিলাকে এক হৈ পেলাই এক ৰামচন্দ্ৰৰ কাৰণে এক ভাৰতবৰ্ষৰ কাৰণে চিন্তা কৰিছে আৰু এই প্ৰাণ প্ৰতিষ্ঠাৰ লগে লগে তাত যি আজি উৰ্জা আৰম্ভ হৈছে সেইটো এটা কি আধ্যাত্মিক দিশত অতি ডাঙৰ কথা এটা হৈছে কিয়নো এই প্ৰাণ প্ৰতিষ্ঠা সাধাৰণ এটা মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ নিচিনাকৈ কৰা নাই যোৱা এসপ্তাহ ধৰি ইয়াৰ প্ৰাণ প্ৰতিষ্ঠাৰ কামখিনি কৰিছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াও ইমান এটা ডাঙৰ কঠোৰ ব্ৰতত থাকিছে আৰু এইটোৱেই নহয় তাৰ উপৰিও তেখেতে ৰামায়ণৰ লগত সংযোগ থকা ৰামৰ লগত সংযোগ থকা মন্দিৰসমূহত তাৰ আগতে ঘূৰি আহিছে অহাৰ অৰ্থটো এইটোৱেই যে আমি তাত এটা বাৰ্তা সেইবিলাকতো দি আহিছে যে আমি ৰামলালাৰ এটা মন্দিৰ স্থাপন কৰিম গতিকে আৰু তাৰ আৰু লগতে মই আৰু এটা কথা কওঁ যি অক্ষতটো পঠাইছে যি চাউলবিলাক পঠাইছে এইটো প্ৰত্যেকৰ গোটেই ভাৰতবাসীৰ ঘৰে ঘৰে এইটো বস্তু গৈছে চাউলখিনি গৈছে তাৰমানে অযোধ্যাত এইটো পূজা কৰি পেলাই যেতিয়া পঠাইছে প্ৰত্যেকৰ ঘৰলৈ এই এইখিনি গৈছে যোৱাৰ লগে লগে আপুনি চাওক তাত এটা আজি প্ৰাণ প্ৰতিষ্ঠাটো হোৱা মানে তাত এটা জাগৰণ হৈছে এটা সেই জাগৰণটো প্ৰতি তৰংগটো যিটো তাৰ ভাইব্ৰেশ্যনটো তাৰ আমাৰ ঘৰলৈও ইয়াৰ প্ৰতিঘৰ মানুহলৈ তাৰ গোটেই ভাৰতবৰ্ষৰ বিভিন্ন ঠাইলৈ গৈছে আকৌ মন্দিৰসমূহ তাৰ আগতে চাফা চিকুণ কৰা হৈছে কিয়নো সেই ভাইব্ৰেশ্যনটো সকলোলৈকে যাব সকলো মন্দিৰত যাব এই ভাইব্ৰেশ্যনটো ৰাম প্ৰভু ৰামৰ ভাইব্ৰেশ্যন এইটো তাৰ মানে সেইটো এটা শান্তিৰ বাৰ্তা গৈছে শান্তি গোটেই কেওফালে আমাক শান্তি লাগে ৰাম মানে তেওঁ কোনো বিশ্বজয় কৰিবলৈ ৰজা হোৱা নাছিলে তেওঁৰ মানে ইয়ে নাছিলে সেইটো দিশত নাছিলে আছিলে ক্ষত্ৰিয় হিচাপত ধনুকাৰ দেখুৱাইছিলে কিন্তু তেওঁ কেতিয়াও বিশ্বজয়ৰ কথা বা হেৰি এইটো নাছিলে সেইটো মনোভাৱেই নাছিলে তেওঁ শান্তিয়ে বিচাৰিছিলে যিটো আমাৰ সনাতন বিচাৰধাৰাত আমাৰ সেইটোৱে ডাঙৰ বস্তু যে আমাক শান্তি লাগে সেইকাৰণে আমি ভাৰতীয়বিলাকে আমি এই যুদ্ধ বিগ্ৰহ এইবিলাকৰ পৰা আঁতৰি থাকিবলৈ বিচাৰোঁ এইটোৱে গোটেই ভাৰতবৰ্ষৰ আজি সাধাৰণ যিখিনি আজি অলপ দিনৰ পৰা বেয়া হেৰি এটা আহিছে সেই ভাৱবিলাকো নাইকিয়া হৈ যাব অন্যায় অবিচাৰ যিখিনি আজি কিছুদিন হৈছে এইবিলাকো এতিয়া নতুন প্ৰজন্মৰ মাজতো এইটো এটা আহি যাব মনলৈ সকলোৰে যে আমাক এইবিলাক নালাগে আমি এতিয়া ৰামৰ আৰ্হি ৰামৰ দৰে ৰামৰ এটা হেৰিত আমি আগবাঢ়ি যাম ৰামৰ দৰে ৰামক প্ৰতীক হিচাপত কাৰণ ৰাম হৈছে শান্তিৰ প্ৰতীক ৰাম হৈছে সংহতিৰ প্ৰতীক আৰু ৰাম হৈছে সত্যৰ প্ৰতীক হয় মই শুনিছোঁ খুব অত্যন্ত মই ইয়াৰ পৰা উপকৃতও হৈছোঁ মই প্ৰথমতে আমাৰ ডক্টৰ শৰ্মা ডাঙৰীয়াৰ লগত একাত্ম কথা এটা মই ক'ব বিচাৰোঁ যিটো লোক আচাৰ লোক পৰম্পৰাৰ কথা কৈছোঁ যে ৰামায়ণৰ লগত যিবিলাক আমাৰ আদি নিয়ম আধ্যাত্মিকভাৱে আমি যিবিলাক চৰ্চা কৰোঁ আমাৰ উত্তৰ পূৰ্বাঞ্চল বিশেষভাৱে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰো আপোনালোকে মই বহু ডাঙৰ হোৱাৰ পাছতে গম পাইছোঁ যে কাৰ্বি ৰামায়ণো আছে তেওঁলোকে নিজৰ নিয়মত কৰে হয় আৰু সেইধৰণে আপুনি মণিপুৰত যদি চাই মণিপুৰতো এটা বেলেগ ধৰণে ৰামায়ণক তেওঁলোকে উপস্থাপন কৰে তো এতিয়া আপুনি দিব্যদাই যিখিনি কথা ক'লে যে ওঠৰ কোটি মানুহ ওঠৰ কোটি কাৰ্বিআংলঙৰ মানে কাৰ্বিসকলৰ ৰামায়ণখনৰ ক্ষেত্ৰত বৰ ডাঙৰ কথা এটা কৈছে যে যিটো সময়ত কাৰ্বি ৰামায়ণখন প্ৰৱৰ্তন হৈছে বুলি ধাৰণা কৰিছে আমি সেইদিনা আলোচনা কৰিছিলোঁ তেতিয়া কাৰ্বিসকল একেবাৰে আমাৰ মানে বাংলাদেশৰ সাগৰৰ পাৰলৈকে আছিলে বুলি কৈছে আমাৰ ষ্টুডিঅ'তে আলোচনা কৰিছিল আৰু সাগৰে তেওঁলোকে ভাৰতৰ আনাংশৰ সৈতে যোগাযোগ আছিল সাগৰীয় পথেৰে গ্ৰন্থখনত ধুনীয়াকৈ লিখিছে গতিকে সাগৰৰ পথেৰে আহিছিল সেইটো মানে কাৰ্বিসকল কেতিয়া বাংলাদেশৰ সেই মানে আজিৰ বাংলাদেশৰ পূৰ্ববংগৰ এলেকালৈকে আছিল কিমান পুৰণা দিনৰ পৰা আছে হয় তাৰ পাছত আপোনাৰ জানে সমগ্ৰ ভাৰতবৰ্ষ আক্ৰান্তসকলৰ জৰিয়তে ধ্বংসস্তূপত পৰিণত কৰিবৰ কাৰণে চেষ্টা কৰিছিল মাজত ইংৰাজ আহিলে তো এতিয়া আহি আমি যিটো পৰ্যায় পালোঁ বিশেষভাৱে আজিৰ দিনটোত যি আমাক
শব্দটো বা বাক্যশাৰী কিমান আপোনালোকে মানিব নাজানো কিন্তু যিটো ৰামৰাজ্য বুলি আমি আগতে জানো ধাৰণা আছিল সেইটো যেন প্ৰতিষ্ঠা হৈছে আৰু ইয়াৰ পৰা মই ভাবোঁ এই ধাৰ্মিক পৰ্যটনৰ কথা দিব্যদাই যিটো কথা কৈছে আৰ্থিকভাৱে এইটো কি লাভান্বিত হ'ব সেইটো আপুনি আমি সকলোৱে গমেই পাইছোঁ কিন্তু ইয়াৰ পৰৱৰ্তীত আৰু এটা বেক অফ দ্য মাইণ্ড আছে কি যে যিবিলাকে অযোধ্যালৈ গৈ অধ্যয়ন কৰিব এতিয়া ধৰি লওক 18 কোটি মানুহ যিকোনো ভাৰতবৰ্ষৰ ধাৰ্মিক অনুষ্ঠানবিলাকলৈ গৈছে তাত অধ্যয়ন পিপাসু বা গৱেষণা কৰা লোক বহুত যাব আৰু আজিকালি আপোনালোকে জানে যে ছ'চিয়েল মিডিয়া প্ৰযুক্তিগত কথা নিজৰ যিখিনি অধ্যয়ন পুস্তক সমল বা বিষয় এইবিলাক তেওঁলোকে প্ৰচাৰ চলাব আৰু আপোনালোকৰ নিচিনা যিবিলাক স্বনামধন্য এইবিলাক সংস্থা আছে প্ৰচাৰ বিভাগৰ ছেটেলাইট চেনেল আছে আপোনালোকেও আজি 5 দিনে এই ধৰণৰ অনুষ্ঠান আপোনালোকে অনুষ্ঠিত কৰি গৈ আছে মই ভাবোঁ এই ধৰণে ভাৰতৰ সামগ্ৰিক যি আধ্যাত্মিক পৰিৱেশ আৰু যিটো অধ্যয়ন পুস্তক এটা পৰিৱেশ ভাৰতবৰ্ষত সৃষ্টি হ'ব আৰু এইটোৰে মই ভাবোঁ যে উঠি অহা প্ৰজন্ম বা আমিসকল বা আমাৰ জ্যেষ্ঠসকলৰ ছত্ৰছায়াত থাকি সমগ্ৰ ভাৰতবৰ্ষক এক বৈভৱশালী বিশ্বগুৰুৰ যি কনচেপ্ট আমি লৈ আছোঁ বা আমি ধাৰণা কৰি ভাবি আছোঁ মই ভাবোঁ যে সনাতনী হিন্দু পৰম্পৰা হিন্দুত্বৰ যি ৱে অফ লাইফ জীৱনশৈলীৰ যি প্ৰক্ৰিয়া এই বসুধৈৱ কুটুম্বকম সৰ্বে ভৱন্তু সুখিনঃ এই ধৰণৰ যিবিলাক আমি কথা অমৃতবাণী আমি শুনো এই অমৃতবাণী লাহে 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 প্ৰতিষ্ঠিত হ'ব আৰু যিধৰণে আজি মহাপ্ৰভু ৰামৰ প্ৰতিষ্ঠা হ'ল অযোধ্যাত সেইধৰণে অনাগত সময়তো ভাৰতবৰ্ষত বিশ্বই এই শান্তিৰ যি প্ৰক্ৰিয়া বা যি পৰিৱেশ সেই পৰিৱেশ আধ্যাত্মিকভাৱে আৰু আপুনি অধ্যয়ন পুষ্ট লোকৰ যিবিলাক গৱেষণা এই গৱেষণাই মই ভাবোঁ মানৱ জীৱনৰ কাৰণে কল্যাণ হ'ব আৰু এয়া সিংহল ডাঙৰীয়া ওচৰলৈ যাওঁ অশোকানন্দ সিংহ অশোক সিংহল ডাঙৰীয়া আপোনাৰ এই মুহূৰ্তত দীঘলীয়া সংগ্ৰাম কিন্তু এতিয়া এই মুহূৰ্তৰ পৰা আজি প্ৰধানমন্ত্ৰীৰ ভাষণতেই হওক বা আজি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ ভাষণতেই হওক তেওঁলোকে বিজ্ঞান আৰু উন্নয়নৰ কথাই কৈছে এই মুহূৰ্তত মানে আধ্যাত্মিকতাৰ সমান্তৰালভাৱে বিজ্ঞান গৱেষণা আৰু উন্নয়ন সেইখিনি আগুৱাই নিয়াৰ সংকল্পৰ কথা কৈছে আনকি প্ৰধানমন্ত্ৰীয়ে আজি নিজে ৰাম আজি যি ৰাম মন্দিৰৰ কাৰ্যসূচী গৈ তেওঁ প্ৰথমতে সৌৰ শক্তি 1 কোটি পৰিয়াললৈ এক বিশাল আঁচনি ঘোষণা কৰিছে ই ভাৰতৰ ভৱিষ্যতৰ যি এনাৰ্জি ইণ্ডিপেণ্ডেন্স যি আছে সেই ক্ষেত্ৰত এটা বৃহৎ ভূমিকা ল'ব সৌৰ শক্তি আহৰণ আৰু ই অৰ্থনৈতিক সাংঘাতিক প্ৰভাৱ পেলাব যদি 1 কোটি পৰিয়াল 1 কোটি পৰিয়াল মানে নিশ্চিতভাৱে দেশৰ জনসংখ্যাৰ 5 কোটি 6 কোটি জনসংখ্যা হ'ব গতিকে 6 কোটি জনসংখ্যাও এক বৃহৎ সংখ্যা আমাৰ দেশখনত গতিকে এতিয়া এই মুহূৰ্তত বিজ্ঞান আৰু উন্নয়ন এই দুটাও একেলগে আগবঢ়াই লৈ যোৱাৰ সংকল্প ঘোষণা কৰিছে আৰু আপোনালোকেও সেই দিশেৰে আগবঢ়াৰ সময় হৈ গৈছে সিংহ ডাঙৰীয়া আজি ভাৰতৰ নবচেতনা জাগৃত হৈছে বুলি মই ক'ব খোজোঁ লগতে ভাৰতৰ সাংস্কৃতিক পুনৰুত্থানৰ দিন বুলিও আমি ধাৰ্য কৰিব পাৰোঁ আৰু সাংস্কৃতিক পুনৰুদ্ধাৰ মই যেতিয়া কওঁ তেতিয়া অকল ধৰ্মীয় পুনৰুত্থানৰ কথা নহয় সকলো ধৰণে কেনেকৈ মানৱ জীৱনৰ প্ৰত্যেকটো অংশৰ শ্ৰেষ্ঠতাক আমি চুই যাব পাৰোঁ কেনেকৈ আমি প্ৰত্যেকটো অধ্যায় প্ৰত্যেকটো অভিযানত শ্ৰেষ্ঠতা লাভ কৰিব পাৰোঁ কেনেকৈ ভাৰত বিশ্বগুৰুৰ আসনত আগবাঢ়ি যাব পাৰে আজিৰ মন্দিৰৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাই গোটেই ভাৰতবৰ্ষত বসবাস কৰা প্ৰত্যেকজন ভাৰতীয়ৰ মনত এক স্পন্দন দিছে এক বিশ্বাস দিছে যে হয় আমি আগবাঢ়ি যাব পাৰোঁ আজি একতাৰ এটা ভাৱ আমি গোটেই ভাৰতবৰ্ষত দেখিবলৈ পাইছোঁ আৰু মই ভাবোঁ যে অনাগত দিনবোৰত এই যে কামটো হ'ল আজি 450 বছৰৰ পিছত 1528ত প্ৰথম চেষ্টা হৈছিলে যে ৰাম জন্মভূমি যিটো বাবৰে ধ্বংস কৰিছিল এইটো উদ্ধাৰ কৰাৰ কাৰণে কিন্তু আহি আহি আমি এতিয়া 2024ত এইটো কৰিব পাৰিলোঁ অৰ্থাৎ প্ৰায় 495 বছৰ পিছত ভাৰতবৰ্ষই বিচৰা ধৰণে এক ৰাম মন্দিৰৰ প্ৰতিষ্ঠা হ'ল ৰাম জন্মস্থানত আৰু এই সংঘৰ্ষ এই ত্যাগ আৰু এই বলিদান এক শ্ৰেষ্ঠতাৰ ফালে লৈ যোৱাৰ কাৰণে হৈছিল অকল ৰাম মন্দিৰ বুলি নাছিলে আৰু মই ভাবোঁ যে ভাৰতবাসীয়ে আজি হেৰুৱাই যোৱা স্বাভিমান ঘূৰাই পাইছে
আজি আমি গৌৰৱ অনুভৱ কৰি আছো আৰু উত্তৰৰ পৰা দক্ষিণ আৰু পূবৰ পৰা পশ্চিম প্ৰত্যেকটো অঞ্চলত প্ৰত্যেকটো গাঁও চহৰ নগৰ প্ৰত্যেকটো জাগাতে এটা উল্লাসময় পৰিৱেশ আছে আজি অসমৰ বিভিন্ন গাঁও নগৰ চহৰ অঞ্চল আপুনি চাওক মানুহ আৱেগিক হৈ আছে প্ৰাপ্তিৰ এটা সন্তোষ মানুহৰ মনত আছে যে আজি আমাৰ কিবা এটা প্ৰাপ্তি হৈছে আৰু বহুত দিনৰ পৰা অপেক্ষা কৰি থকা বস্তু এটা পালে মানুহে যেনেকৈ প্ৰাপ্তিৰ ভাৱ আহে আজি গোটেই সমাজত গোটেই ভাৰতীয় সমাজত এই প্ৰাপ্তিৰ ভাৱটো আহিছে আৰু মই ভাবোঁ যে এক সংগঠিত প্ৰাপ্তিৰ ভাৱ নৱচেতনা নৱজাগৰণ ভাৰতক এক সুকীয়া পৰিচয় আৰু ভাৰতক বিশ্বগুৰুৰ আসনত বহাবলৈ যিটো যাত্ৰা হ'ব লাগিছিল আজিৰ পৰা আৰম্ভ হ'ব বুলি মই ভাবোঁ হয় আমি কথা পাতি আছিলোঁ মই এইখিনিতে এটা কথা ক'ব খুজিছোঁ আমাৰ ইয়াতে আলোচনা হ'ল যিটো ধৰ্মীয় পৰ্যটনৰ বিষয়ে আমি যদি অসমক এই ক্ষেত্ৰত সংযুক্ত কৰিব পাৰোঁ এই কালি মাজুলী সত্ৰাধিকাৰসকলক সেই কথাটো কৈছে কৈছে মানে মই ক'ব খুজিছোঁ যে আমাৰ ৰামায়ণত প্ৰাগজ্যোতিষ শব্দটো একাধিকবাৰ আছে গতিকে আমি সেই সূত্ৰটো ধৰি আমাৰ এখেতে কোৱাৰ নিচিনাকৈ যে আমাৰ ইয়াতে যদি ধৰ্মীয় পৰ্যটনৰ ক্ষেত্ৰ হিচাপে কামাখ্যাৰ মন্দিৰটোক লৈ পেলাই আমি এই ৰামায়ণৰেই যদি এটা সংযোগ স্থল হিচাপে আমি যদি দিব পাৰোঁ আৰু আমাৰ এইখিনিতে আমাৰ সহায় হ'ব পাৰে আমাৰ অত্যন্ত ধাৰ্মিক মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে তেখেতে ইতিমধ্যে আজি গোটেই দিনটোত নিৰামিষ আহাৰ হোটেল ৰেষ্টুৰেণ্টত দিব কৈছে আজি স্কুল কলেজ বন্ধ দিয়া হৈছে যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে খুব ধুনীয়াকৈ এইটো অনুধাৱন কৰিব পাৰে এইটো উপভোগ কৰিব পাৰে গতিকে এনেকুৱা এগৰাকী ধাৰ্মিক মুখ্যমন্ত্ৰীৰ ছত্ৰছায়াত আমি নিশ্চয় আমাৰ উত্তৰ পূবৰ এই মুখ্য দুৱাৰ হিচাপে আমাৰ অসমত কিন্তু এটা ৰামায়ণী সভ্যতাৰ পুনৰুত্থানৰ কেন্দ্ৰ হিচাপে লৈ আমি সেই মাধৱ কন্দলীৰ পৰা আৰম্ভ কৰি আমাৰ মামণি ৰয়চম গোস্বামী বাইদেউলৈকে যিখিনি গৱেষণাৰ সমল আছে সেইখিনিক আমি প্ৰজেক্ট কৰি পেলাই আমি কামাখ্যা দেৱীৰ মন্দিৰত কিন্তু এনেকুৱা এটা পৰ্যটন কেন্দ্ৰ হিচাপে আমি মামণি ৰয়চম গোস্বামীৰ উদ্যোগতে কিন্তু মানে ডক্টৰ ইন্দিৰা গোস্বামীৰ উদ্যোগতে কিন্তু দক্ষিণ পূব এছিয়া ৰামায়ণী গৱেষণা কেন্দ্ৰ গুৱাহাটীত স্থাপন কৰিছে তেখেতো ভাৰতৰ ৰামায়ণী গৱেষণাৰ পণ্ডিতসকলৰ অন্যতম সেইখিনিৰ আচলতে প্ৰজেকশ্যন প্ৰয়োজন আমাৰ সেইখিনি মানে আছুতীয়া হৈ আছে এই সময়ত এইটো উপযুক্ত সময় ৰামলালাৰ ওপৰত ৰামায়ণৰ ওপৰত গৱেষণাৰ অত্যন্ত সুবৰ্ণ সুযোগ আমি সেইখিনি আচলতে লৈ আহি বাইদেউৰ সেই যিটো ঘৰ বাইদেউ দান কৰিছে সেইখিনি লৈ আহি আমি যদি একেলগে মিলাই আমাৰ গৱেষকসকলক লৈ যদি আগবাঢ়ি যাব পাৰোঁ তেতিয়াহ'লে ৰামায়ণৰ বিষয়ে বহুত সংযোগ সূত্ৰ অসমত থকা বুলি আমি উলিয়াব পাৰিম বুলি আমাৰ বিশ্বাস এইখিনিতে মই এটা কওঁ আপোনাক ৰামায়ণৰ কথা যেতিয়া গৱেষণাৰ কথা আহিছে আমাৰ ইয়াত এটাইতকৈ গৱেষণাৰ দৰকাৰ হৈ গৈছে অসমত যিসকল ঋষিমুনি আছিলে আশ্ৰম আছিলে সেইখিনিৰ ওপৰত গৱেষণা কৰিলে আমি ৰামায়ণৰ লগত সংযোগটো পাম আমাৰ অসমত যিখিনি গৱেষণা হৈ আছে মধ্যযুগৰ পৰা গৱেষণা হৈ আছে আগৰ অৱস্থাটোৰ হোৱা নাই এতিয়া বশিষ্ঠমুনি ৰামৰে গুৰু আছিলে ৰামৰ আৰু এই ঋষিমুনিসকলে অসমত নিশ্চয় প্ৰাকৃতিক সৌন্দৰ্য চাবলৈ তেওঁলোকে আশ্ৰম পতা নাছিলে ঋষিমুনিসকলৰ আশ্ৰমৰ অৰ্থটো হ'ল তাত এইবিলাক শিক্ষা দিয়া শিক্ষা দীক্ষা দিয়া আৰু বশিষ্ঠমুনিয়ে ইয়াত যিহেতু এই কথাটো আছে যে কাৰণে কৈছোঁ আছে গৌতমৰ আছে গতিকে গৌতম বহুত কেইজন আপুনি হেৰিলৈকে শিৱসাগৰলৈকে আপুনি গতিকে এই বিষয়খিনি গৱেষণাৰ বিষয় যদিও মই অকলে আৰম্ভ কৰিলোঁ এই বিষয়টোত কৰিছোঁ কিন্তু মই ভাবোঁ সুদেশনা তোমালোকে যিবিলাক লাইনত কাম কৰি আছা এই বিষয়টোত গৱেষণা কৰিলে হ'ব আৰু এটা হয় কি চমুকে কৈ আছোঁ মই বশিষ্ঠমুনিৰ কথাত ক'ব খুজিছোঁ বশিষ্ঠমুনিয়ে যিটো শিক্ষা দিছিলে গোটেই ৰাম লক্ষ্মণ সকলোকে গোটেই সকলোকে দিছিলে তাত জ্যোতিষ শিক্ষাও দিছিলে তেখেতে জ্যোতিষৰ কাৰণেই ইয়াত জ্যোতিষ চৰ্চাৰ কাৰণে জ্যোতিষৰ যিখন তেওঁ শাস্ত্ৰ লিখিছে সেইখন
ভবা যায় বাহিৰৰ এখন সাধাৰণ পুথি এখনত মই পাইছিলোঁ হাতে লিখা পাইছিলোঁ সেইখন হাতৰ লিখা পুথিখনত আছে যে মানে বহিষ্ঠ ঋষিয়ে হেৰিত বহি তেওঁৰ আশ্ৰমত বহিয়ে তাত এই এই জ্যোতিষশাস্ত্ৰৰ পুথিখন লিখিছিলে গতিকে প্ৰাগজ্যোতিষপুৰ গতিকে প্ৰাগজ্যোতিষপুৰৰ লগত এইটো সম্বন্ধ আছে তাৰমানে ৰাম লক্ষ্মণ বা সেই সময়ৰ ক্ষত্ৰিয়সকলক যিখিনি শিক্ষা দিছিলে জ্যোতিষৰ শিক্ষা বিভিন্ন দিশত শিক্ষা দিছিলে ইয়ালে নিশ্চয় আহিছিলে ইয়ালে নহাকে তেওঁ শিক্ষা দিয়াৰ এই বিষয়টোত নাই কাৰণ অসম আছিলে জ্যোতিষৰ একেবাৰে সেইকাৰণে মই ভাবো এই ঋষিমুনিসকলৰ যিটো গৱেষণা সেইটো এতিয়া বৰ দৰকাৰ হৈ পৰিছে সেইখিনি সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকো ইয়াত এখন पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम hey! पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण पराम राम सिया राम सिया राम सिया राम सिया विश्व कल्याण पराम राम सिया राम सिया जिसके लिए मन में गंगा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में घर जाएगी राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण पराम राम सिया राम सिया राम राम सिया राम सिया विश्व कल्याण पराम राम सिया राम सिया राम
साथ गान गाए जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण Ram Siya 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 Ram Siya
বেড়ি বিশেষ স্বাগতম জানাইছো আৰু পুনৰবাৰ শ্ৰী ৰাম মহাপৰ্ব আৰু এই সৰসা আমি কৰি আছো আজিৰ দিনটোৰ এক গৌৰৱ উজ্জ্বল খন আৰু এই মুহূৰ্তৰ বিষয়ে আমি আলোচনা কৰি আছিলো মই পুনৰবাৰ যাব বিচাৰিছো শৰ্মানামৰ ওচৰলৈ আজিৰ এই পবিত্ৰ খণ্ডত আমি বহু কথা ৰামৰ সম্পৰ্কে আলোচনা কৰিলোঁ কিন্তু আমি এই আলোচনাৰ মাজত এটা আলোচনালৈ অহা নাই এজন ব্যক্তিৰ নাম সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকা মই এইকাৰণে তেখেতৰ নামটো আজি শ্ৰদ্ধাৰে ল'ব বিচাৰিছোঁ যে ৰাম আৰু ৰামায়ণক কেন্দ্ৰ কৰি তেখেতৰ গীত বহুখিনি আছে সেই ৰামো নাই সেই অযোধ্যাও নাই বুলি তেখেতে হোতা সেই হেৰি কৰা নাছিল বৰঞ্চ তেওঁ কৈছিল যে ৰামৰে দেখতে থকা ৰাৱণ বধিবলৈ যায় যদি যাওকগৈ জীৱনটো যাওক আকৌ তেখেতে কৈছিল যে সাঁচিপাতে ভাষা দিব চিফুঙে আশা দিব বিজ্ঞানে আনিব জোঁৱাৰ সাঁচিপাত অৰ্থাৎ যি আমাৰ ঐতিহ্য আমাৰ ইতিহাস এই ইতিহাসৰ মাজৰ পৰা আমি ভাষা বুটলিব লাগিব আজিৰ এই মধুময় খণ্ডটোত আমি যেন সাঁচিপাতৰ সেই ভাষা ৰামৰ জৰিয়তে আমি এজন প্ৰাপ্তি পালোঁ আৰু বিজ্ঞানে আনিব যোৱাৰ যিটো কথা আজি প্ৰধানমন্ত্ৰী মোক বাৰে বাৰে উচ্চাৰিত কৰিছে বিজ্ঞান আৰু আধ্যাত্ম দুয়োটা ভাৰতবৰ্ষৰ ক্ষেত্ৰত সমকক্ষ আধ্যাত্মই বিজ্ঞানক নিৰ্দেশ কৰে আৰু বিজ্ঞানটো আধ্যাত্মৰ লগত জড়িত হৈ আছে আমাৰ পশ্চিমৰ ধাৰণাত বিজ্ঞানটো বেলেগ আৰু আমাৰ ভাৰতীয় ধাৰণাত বিজ্ঞানটো বেলেগ বিজ্ঞান মানে মানে অবৈজ্ঞানিক কিছু কাৰুকাৰ্য তেনেকুৱা নহয় আধ্যাত্ম মানে অবৈজ্ঞানিক কিছু কাৰুকাৰ্য তেনেকুৱা নহয় এই বিশেষ এই বিজ্ঞানৰ এই এই আধ্যাত্মৰ মাজেদি এই সাধনাৰ মাজেদিয়ে বিজ্ঞানটো তাত পৰিস্ফুট হয় আৰু আমি আজি ক'বলৈ ভাল পাম যে আজি আমি যিটো বিজ্ঞান বিজ্ঞান শব্দটো কৈ আছোঁ এই বিজ্ঞান শব্দটো প্ৰথমবাৰৰ বাবে গীতাতে লিখা হৈছিল গীতাতে অৰ্জুনক যেতিয়া কোৱা হৈছিল বিশেষভাৱে ব্ৰহ্মজ্ঞানৰ যেতিয়া তত্ত্ব দিব লগা হৈছিল তেতিয়া বিজ্ঞান কি এই কথাটো কৃষ্ণই অৰ্জুনক বুজাইছিল যি নহওক উপনিষদত আছে গীতাটো আছে উপনিষদত আছে যি নহওক ছাৰ এইটো প্ৰসংগ মই এই ক্ষেত্ৰত মই ভূপেন সুধাকণ্ঠৰ কথাটো এইকাৰণে উল্লেখ কৰিব লৈছোঁ ৰাৱণৰ ৰামৰে দেখা থকা ৰাৱণ বধিবলৈ এই কথাটো এইকাৰণে কৈছোঁ যে আজি আমাৰ এই ভব্য দিব্য মন্দিৰ প্ৰতিষ্ঠা হ'ল আনুভৱিকভাৱে আমি সকলো ভাৰতীয় একত্ৰ হ'লোঁ এনেকুৱা এটা হৰ্ষোল্লাসিত পৰিৱেশৰ মাজতো কিন্তু আমাৰ মাজতে ৰাৱণৰ শক্তিও যে নাই তেনেকুৱা নহয় যে এই উৎসৱক আনভাৱে ৰূপান্তৰিত কৰাৰ অপচেষ্টাও বহুতৰ মাজত থাকিব প্ৰধানমন্ত্ৰীয়ে ঠিকেই কৈছে যে ৰাম জুই নহয় ৰাম শান্তি কিন্তু জুই বিচৰা মানুহৰ সংখ্যাও ইয়াত নথকা নহয় আমি দেখিছোঁ যে আজিৰ এই প্ৰাণ প্ৰতিষ্ঠাৰ মুহূৰ্তত এই গণ জাগৰণৰ মাজতো ধৰ্মীয় আধ্যাত্মিক জাগৰণৰ মাজতো বহু সংখ্যকে কিন্তু ইয়াক গণ উন্মানৰ এটা লক্ষ্য হিচাপে পৰিস্ফুট কৰাৰ চেষ্টা কৰিছে যেন ধৰ্মক আমি এটা গণ উন্মানলৈ ৰূপান্তৰ কৰি তাক ৰাজনৈতিকভাৱে ৰং দি বা ৰাজনৈতিকভাৱে এটা প্ৰতিষ্ঠা কৰাৰ এটা চেষ্টা যেন ইয়াৰ মাজত লুকাই আছে এনেকুৱা বাগধাৰাও পৰিস্ফুটভাৱে বিভিন্ন পক্ষই উত্থাপন কৰিছে গতিকে আজি আমি এই মুহূৰ্তত সেই শক্তিবিলাকৰ লগতো আমি এটা কিন্তু বৌদ্ধিকভাৱে আমি যুঁজ দিবলৈ লাগিব আৰু সেই শক্তি আমি ৰামৰ পৰা আহৰণ কৰিব লাগিব কাৰণ ৰাম যদি ৰাৱণ নহয় ৰাম নহয় ৰাৱণক ধ্বংস কৰাৰ জৰিয়তেই ৰাৱণ আছে অৰ্থাৎ কুশক্তি অপশক্তি যি দুষ্কৃতিকাৰী এই দুষ্কৃতিকাৰী বিনাশৰ জৰিয়তে সংস্কৃতিমান ৰামক আমি পাওঁ আৰু এই দুষ্কৃতিকাৰীসকল কিন্তু বিভিন্ন ৰূপত বিভিন্ন ধৰণেৰে আমাৰ সমাজৰ মাজত কিন্তু এতিয়াও থিতাপি লৈ আছে আমি লক্ষ্য কৰিলে দেখা পাম আমি যে পুতনাই যেনেকৈ ৰূপ সলায় সুন্দৰ নাৰী সুন্দৰ মাতৃত্বৰ ৰূপ লৈ বক্ষৰ পিয়াহ খুৱাই শিশু নিধন কৰিছিল ঠিক তেনেকৈ এই সুন্দৰী ৰমণীৰ চৰিত্ৰৰ মাজেদিও কিন্তু বহুতো অসামাজিক কাম কৰা ব্যক্তিসকল আমাৰ মাজতে কিন্তু লুকাই আছে গতিকে আজি আমি এই হৰ্ষোল্লাসিত সময়ৰ মাজতো কিন্তু আমি খুব সূক্ষ্মভাৱে নিৰীক্ষণ কৰিব লাগিব কোনবিলাক অপশক্তি ইয়াৰ মাজত হয়তো সোমাই আছে বা সোমাব পাৰে বা আমাক বিপথে পৰিচালিত কৰাৰ কাৰণে এটা অপচেষ্টা কৰিব পাৰে হয় আমি আহিছোঁ আমাৰ আলোচনালৈ কিন্তু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আজি ৰাম মন্দিৰ উদ্বোধনৰ যি এই অনুষ্ঠান আছিলে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান এই অনুষ্ঠানত অংশ লৈছিলে উদ্যোগপতি মুকেশ আম্বানীৰ পৰিয়ালে আৰু ৰাম মন্দিৰলৈ আম্বানী পৰিয়ালে বৰঙণি আগবঢ়াইছে 250 কোটি টকা ৰাম মন্দিৰ ট্ৰাষ্টলৈ বৰঙণি আগবঢ়াইছে আজি পৰিয়ালৰ সদস্যসকল অংশগ্ৰহণ কৰিছিল আৰু 2.51 কোটি টকা প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত অংশ লোৱাৰ পাছত বৰঙণিৰ পৰা আগবঢ়োৱাৰ কথা জানিব পৰা গৈছে আজি অনুষ্ঠানত এক ঐতিহাসিক আখ্যা দিছিল আৰু কৈছিলে যে 22 জানুৱাৰী তাৰিখটো প্ৰতি বছৰে ভাৰতত দীপাৱলীৰূপে পালিত হ'ব আজিৰ অনুষ্ঠান
এক রামচন্দ্রৰ আগমন অযোধ্যালৈ সীতা দেৱীক উদ্ধাৰ কৰাৰ পাছত দীপাৱলী ৰূপে পালন কৰা হৈছিল আৰু তাৰ পাছত পুনৰ এবাৰ এই 22 জানুৱাৰী দিনটো সমগ্ৰ দেশবাসীভাৱে এক আনন্দৰ ক্ষণ আৰু দীপাৱলী ৰূপে পালন কৰা হ'ব বুলি মুকেশ আম্বানীয়ে তাতে প্ৰকাশ কৰিছিল এই অনুষ্ঠানত অংশলৈ গতি অহাৰ পিছত সব পৰিয়ালে আহিছিলে পুত্ৰ বোৱাৰী পত্নী সকলো আজি এই অনুষ্ঠানত উপস্থিত আছিলে আজি এই যি ৰামলালা নতুনকৈ প্ৰাণ প্ৰতিষ্ঠা কৰিলে আজি নতুনকৈ আৰম্ভ কৰা মন্দিৰ আজি এই অনুষ্ঠানলৈ আমন্ত্ৰণ পাইছিলে আৰু সপৰিয়ালে মন্দিৰ দৰ্শন কৰিলে ৰামলালাৰ দৰ্শন কৰিলে আৰু তাৰ পাছতে এই ভ্ৰমণৰ কথা ঘোষণা কৰিছে আৰু এই সমগ্ৰ কাৰ্যসূচীত পৰিয়ালটোৱে অংশগ্ৰহণ কৰিলে আজি বিভিন্ন ক্ষেত্ৰৰ লোকসকলে আজি এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছিলে আৰু এই যি কাৰ্যসূচী আছিল এই কাৰ্যসূচীৰ পিছতে এক ভাৰতৰ সভ্যতাৰ বাবে এক গুৰুত্বপূৰ্ণ ক্ষণ বুলি মুকেশ আম্বানীয়ে অভিহিত কৰে অহোম সিংহল ডাঙৰে মোৰ সৈতে সংযুক্ত হৈ আছে হয় মই আপোনাৰ এবাৰ আহিছোঁ বেজবৰুৱা ডাঙৰ ওচৰলৈ এটা কথা ঠিক যে শৰ্মা ডাঙৰীয়া কোৱাৰ নিচিনা যে অন্য উপাসনা মাৰ্গৰ মানুহেও ভয় কৰাৰ কোনো কাৰণ নাই এইকাৰণে নাই যে ভাৰতবৰ্ষৰ যি সংস্কৃতি সেই সংস্কৃতিৰে কেতিয়াও অন্য যদি ৰামৰাজ্য মানে ৰামৰাজ্য পাতিবলৈ গৈ থাকিলে আৰু সকলো ৰামৰাজ্যই সকলোকে শান্তি আনে আৰু যিটো ইয়াৰ আচলতে যিটো বস্তু ভাৰতীয় সংস্কৃতি হ'ল ৱে অফ লাইফ হ'ল হিন্দু ধৰ্ম হিন্দু এটা ধৰ্ম মানে আমি যিটো আজি উপাসনা মাৰ্গ নহয় ইজ নট এ ৰিলিজন আচলতে ৰিলিজনটো এটা বেলেগ বস্তু উপাসনা মাৰ্গ এটা বেলেগ বস্তু আৰু ধৰ্ম এটা বেলেগ বস্তু সেইকাৰণে ৱে অফ লাইফ আৰু আমাৰ যিটো অহোপুৰুষাৰ্থ কওঁ ধৰ্ম অৰ্থ কাম মুখ্য তাৰ এই ধৰ্মটো মূল বস্তু আৰু সেইকাৰণে ধৰ্মটো কিন্তু মানুহে বেলেগ ধৰণে ইয়াক মানে নেৰেটিভলি ইয়াক উপস্থাপন কৰিছে কিন্তু আমি দেখিছোঁ যে বাহিৰত কিন্তু কনচেপ্ট ক্লিয়াৰ যে কিন্তু আমাৰ ভাৰতবৰ্ষৰ মানুহৰ এই কনচেপ্টটো ক্লিয়াৰ নাই মই সৰুকে তৎক্ষণাত মই দুটা উদাহৰণ দিব বিচাৰিছোঁ যেতিয়া সুব্ৰমণিয়াম স্বামীয়ে চাইনালৈ গৈছিলে তেতিয়া তেওঁ সুধিছিলে আপকা মহজাব কিয়া হে হোৱাট ইজ ইউৰ ৰিলিজন হা তেওঁ তেতিয়া কৈছিল হিন্দু আৰু তেতিয়া কৈছিল নাই হিন্দু ইজ ইউৰ নেশ্যনেলিটি হিন্দু ইজ নট এ ৰিলিজন মানে তেওঁলোকৰ ক্লিয়াৰ যে আপোনাৰ আপুনি কোন হেৰি উপাসনা কৰে তেওঁ কৈছিল মই শিৱক উপাসনা কৰোঁ ন ইউৰ ৰিলিজন ইজ শৈৱ গতিকে আমাৰ সংস্কৃতিটো মানে কি আমাৰ যিটো ৱে অফ লাইফ আমাৰ যিটো সংস্কৃতি আমাৰ যিটো আচলতে ৰাষ্ট্ৰীয়তা নেশ্যনেলিটি সেইটো হিন্দুইজিম সেইটোত কোনো কোনো আচলতে দ্বিমত নাই সেইকাৰণে চব সেই কথাটোৱে কৈছিলে সেইকাৰণে আব্দুল বুখাৰীয়ে যেতিয়া 77 যেতিয়া আপোনাৰ হজ কৰিবলৈ গৈছিল তেওঁক লিখিবলৈ দিয়া হৈছিল ফৰ্মখনৰ হোৱাট ইজ ইউৰ নেশ্যনেলিটি তেওঁ যেতিয়া মুছলিম লিখিলে যে মুছলিমটো নেশ্যনেলিটি নহয় আপুনি ক'ৰ পৰা আহিছে আপুনি হিন্দুস্থানৰ পৰা আহিছে গতিকে আপোনাৰ নেশ্যনেলিটি হিন্দু গতিকে বাহিৰৰ মানুহৰ কনচেপ্ট ক্লিয়াৰ কিন্তু আমাৰ মানুহৰ মাজত শৰ্মা ডাঙৰীয়া কোৱাৰ নিচিনা বহুত ৰামন টাইপৰ মানুহ আছে সেইকাৰণে এইবিলাকৰ কাৰণে অলপ নেৰেটিভৰ পাৰ্থক্য আছে পাকিস্তানৰ মানুহে ভাৰতক আজিও হিন্দুস্তান বুলি কয় হয় সেইটোৱে সেইকাৰণে ইয়াত পাকিস্তানৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি আজিও ফৰ্মেল স্পীচত ফৰ্মেলি কয় হিন্দুস্তান বুলি কয় তেওঁলোকে সেইকাৰণে বেলেগ যিবিলাক উপাসনা মাৰ্গৰ মানুহে কোনো ইয়াত ভয় কৰা কোনো আনকি মানে কথা লক্ষ্য কৰিছো মাদানী তেওঁলোকৰ তিনিওজনৰে মই সাক্ষাৎকাৰ লৈছো তিনিওজনে হিন্দুস্তান বুলি কয় সেইটো সেইকাৰণে পৰিয়ালৰ আৰ্চাদ মাদানী আছাদ মাদানী আছাদ মাদানী তিনিওজনে কিন্তু সমস্যা ক'ত শৰ্মাদাই শৰ্মাদাঙৰীয়া কোৱাৰ নিচিনা সমস্যা ক'ত যে ৰাৱণো কিন্তু জ্ঞানী আছিল ৰাৱণো একদম সাংঘাতিক জ্ঞানী আছিল কিন্তু ৰাৱণৰ জ্ঞানটো কিয় কামত নাহিল যে তেওঁৰ জ্ঞানটো শ্ৰদ্ধা নাই গতিকে আজি আমাৰ মাজত বহুত জ্ঞানী মানুহ আছে যাৰ শ্ৰদ্ধাটো নাই আৰু শ্ৰদ্ধা নোহোৱাৰ ফলত আমাৰ এটা বেলেগ দিশত তাৰমানে সমাজখন গুচি যায় গতিকে সেইটোৰ কাৰণে আমি সেই ধৰণৰ মানুহক আমি কিন্তু আইডেণ্টিফাই কৰিব লাগিব আগন্তুক দিনত কিন্তু দাদা আমি আচলতে ভয় খাব নালাগে আমাৰ যিটো ভাৰতবৰ্ষৰ যিটো চিৰাচৰিত প্ৰথা আছে সম্ভৱামী যুগে যুগে প্ৰত্যেক যুগতেই মানুহ আহিব আৰু সেই নৰৰ পৰা নাৰায়ণ হোৱাৰ যিটো প্ৰকল্প সেইটো প্ৰতিষ্ঠা কৰি যাব আৰু এই ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ মাজেদি আকৌ প্ৰমাণিত হ'ল যে সম্ভৱামী যুগে যুগে এই বাণীটো আজিৰ যুগতো সমানভাৱে প্ৰতিষ্ঠিত আচলতে কি এই যে আজিৰ এই ক্ষণ আজিৰ এই যে মুহূৰ্ত আচলতে সমগ্ৰ বিশ্বতেই এটা এটা খুব খণ্ডিক্ষণ বুলি ক'ব লাগিব সমগ্ৰ বিশ্ব এতিয়া বিচলিত হৈ আছে আপুনি আমি যদি আধ্যাত্মিক দিশৰ পৰা চাওঁ এনাৰ্জি ট্ৰেভেল কৰি চাইনাৰ পৰা আমেৰিকাৰ পৰা ঘূৰি আহি যেন ভাৰতলৈ ঘূৰি আহিছে এক তেনেকুৱা এটা অনুভৱ হয় কিয়নো চাইনাই নিজৰ ক্ৰেডিবিলিটি হেৰুৱাইছে সমগ্ৰ বিশ্বত চাইনাক আচলতে কোনো বিশ্বাসন নলয় যাৰ উপায় নাই তেওঁহে চাইনাৰ ওচৰলৈ আহে যাৰ উপায় আছে তেওঁ চাইনাৰ ওচৰলৈ নাযায় আমেৰিকা থৰক বৰক ইউৰোপখন খণ্ডিত খণ্ডিত ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ ইফালে আপোনাৰ ইজৰাইলৰ যি যুদ্ধ ইজৰাইল হামা মানে পালেষ্টাইনৰ চ' এনে খণ্ডিক্ষণত ভাৰতৰ মুখলৈ সকলোৱে চাই আছে
1/3 বিছৰ দেখাক অর্থনৈতিকভাৱে জৰুলা জৰুলা খাবলৈ নাতে খাবলৈ নাতে গতিকে এনে এটা হন্দিখনত ভাৰতে কোভিডৰ সময়ৰ পৰা ধৰি এতিয়া লগে যেটো আমাৰ স্থিতি আছে ভাৰত কেন্দ্ৰীয় চৰকাৰ বা মোদী নেতৃত্বত প্ৰধানমন্ত্রী মোদী নেতৃত্বত যেটো স্থিতি লৈ আছে গতিকে এইটো সময়ত ভাৰতৰ মুখলৈ বহুতে চাই আছে গতিকে এটা হন্দিখন আৰু এনে সময়তে সেই হন্দিখনতেই ৰাম মন্দিৰৰ আজি প্ৰাণ প্ৰতিষ্ঠা এক এনেকুৱা এটা অনুভৱ হয় আৰু ভাৰতৰ বাহিৰৰ দেশৰ পৰা ল'বলগীয়া ভাৰতে বিশেষ নাই এতিয়া বহুতে ধৰক আধুনিক যুগত এতিয়া ইণ্টাৰমিটেণ্ট ফাষ্টিং এইটো আমাৰ ঋষি মুনিসকলে 1000 বছৰ 2000 বছৰ আগতেই কৰিছিল তেওঁলোকে যে আন্ধাৰ হোৱাৰ পিছত আৰু খাব নাপায় পুৱা দেৰিকৈ খাব লাগে লঘু আহাৰ আচলতে ভাৰতে শিকিবলগীয়া একো নাই আজি সৰসংচালক মোহনজীয়ে কোৱাৰ দৰে এতিয়া আমি স্বাভিমানটো ঘূৰাই পাইছোঁ আৰু এই স্বাভিমানকে আমাৰ সম্বল কৰি আমি আগুৱাই যাব লাগিব ভাৰত যদি বিশ্বগুৰু হ'বলৈ হয় তেনেধৰণে ভাৰত হিচাপেই যাব লাগিব ভাৰতে আমেৰিকাৰ নিচিনা ইউৰোপৰ নিচিনা হ'বলৈ গৈ লাভ নাই গতিকে ভাৰত নালাগে ভাৰতে ভাৰত হিচাপেই বিশ্বগুৰু হ'ব আৰু আজি তাৰ এক আৰম্ভণি বুলি ধৰিব পাৰি গতিকে বিশ্বক ভাৰতে দিবলগীয়া বহুত বস্তু আছে ইতিমধ্যে মানে ইউৰোপৰ নোবেল বিজয়ী বিজ্ঞানীয়েও স্বীকাৰ কৰিছে যে যি তাণ্ডৱ নৃত্য শিৱৰ তাণ্ডৱ নৃত্য এনাৰ্জিৰ আৰম্ভণি এনাৰ্জিৰ সৃষ্টি আৰু শিৱৰ তাণ্ডৱ নৃত্য যে ওতঃপ্ৰোতভাৱে মানে জড়িত এটাৰ পিঠাৰে এটা মুদ্ৰাৰে ইপিঠি সিপিঠি সেই কথা বিজ্ঞানীয় স্বীকৃতি দিছে ওম শব্দক এতিয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ওম শব্দক স্বীকৃতি লাভ কৰিছে আনকি য়োগা আপুনি মেডিটেশ্যনৰ কথা কয় যিটো য়োগা আমাৰ হাজাৰ হাজাৰ বছৰৰ পৰা য়োগা আমাৰ ইয়াত প্ৰচলিত হৈ আছে গতিকে ভাৰতে বিশ্বৰ পৰা ল'বলগীয়া একো নাই পিজ্জা বাৰ্গাৰ যিমান ল'ব লগা আছিল ল'লে আৰু সেইটো এতিয়া টেষ্টেড এণ্ড ফেইল এতিয়া ভাৰতে দিয়াৰ সময় মই ভাবোঁ তাৰে সেই দিয়াৰ সময় সেই নতুন যুগৰ আৰম্ভণি উদ্যোগ আৰু আহিব লাগে প্ৰগতিশীল আধুনিক ফিউচাৰিষ্টিক উদ্যোগ আহিব লাগে আমাৰ কাৰণে এতিয়া আমাৰ আৰু অলপ প্ৰযুক্তি আৰু অলপ উন্নত হ'ব লাগে আৰু মানে ফিউচাৰিষ্টিক উদ্যোগ হিচাপে আমি অলপ পিছত পিছ পৰি আছোঁ গতিকে আমাক এতিয়া সেয়াহে লাগে আৰু সেইদিনা মই শংকৰদেৱ কলাক্ষেত্ৰত সৌভাগ্য হৈছিল ঈশ্বৰৰ আমাৰ যি সঞ্চালক সোমনাথ ডাঙৰীয়া তেখেতে কিছু কথা তাত কৈ গ'ল আৰু সেইখিনি তেওঁ পাব্লিকলি ক'ব পৰা একদম সামান্য কথা কিছুমান কৈ গ'ল বাকী ভিতৰত কি হৈ আছে ৰিচাৰ্চ এণ্ড মেথডলজি সেইখিনিতো তেওঁ কোৱাই নাই আৰু যিখিনি কথা ইয়াত কৈ গ'ল সেইটো কথাতে মই উপলব্ধি কৰিছোঁ ভাৰত বৰ্তমান সময়ত বিশ্বৰ অন্যান্য যিবিলাক উন্নতশীল দেশ বিশেষভাৱে বৈজ্ঞানিক মানে তথ্য প্ৰযুক্তি এইবিলাকত ভাৰত বহুত আগবাঢ়ি গ'ল যাব লাগিব আৰু হঠাতে কৰিব নোৱাৰে কিন্তু এতিয়াও আমাৰ পেট্ৰল ডিজেলৰ নিৰ্ভৰশীলতা আমি হ্ৰাস কৰিবই লাগিব আমাৰ কোনো বিকল্প নাই মই ভাবোঁ যে আজি পেট্ৰল ডিজেলৰ নিৰ্ভৰশীলতা আৰু ইলেক্ট্ৰিক পাৱাৰৰ মানে নিৰ্ভৰশীলতা হ্ৰাস কৰিবৰ কাৰণে সৌৰ শক্তি আজি এটা শক্তিশালী পিচ কৰিছে আৰু মোৰ এনেকুৱা লাগিছে যে অহা 15-20 বছৰৰ ভিতৰত ভাৰতে ছ'লাৰ পাৱাৰ ৱৰ্ল্ডত লিড কৰিব এতিয়া যেনেধৰণে R&D চলি আছে যেনেধৰণে কোম্পানীবোৰে ইনভেষ্ট কৰিছে বা ফিউচাৰিষ্টিক এটা লৈছে দৰ্শন এটা সেই হিচাপত আমি 15-20 বছৰত কিন্তু বিশ্বত এতিয়া চাইনা লিডাৰশ্বিপত আছে আমেৰিকা চাইনা কিন্তু আমি 15-20 বছৰৰ ভিতৰত কিন্তু আমি ছ'লাৰ হয়তো লিড কৰিম মই ভাবিছোঁ যে আজি তাৰ এটা শক্তিশালী খোজ দিয়া আজি কিছুদিনৰ পৰা এই বিষয়টো ৰূপমুখনি দেখা গৈছে কিন্তু আমাক আমি সকলোতে একদম আগবাঢ়ি যোৱা নাই আমি যদিও আজি মুন লেণ্ডিং কৰাইছোঁ আমি এতিয়াও কিছু স্পেচ ছায়েন্সত কিন্তু সোমনাথ ডাঙৰীয়াই কৈ গ'ল যে মই জীৱিত কালত দেখিব পাৰোঁ নোৱাৰোঁ নাজানো কিন্তু ৰিচাৰ্চত এইটো বস্তু আহিছে যে মংগল গ্ৰহত মানুহ থাকিব পৰা সেইটো তেওঁলোকে এনালাইচিছ কৰি পিনি পাইছে সেইটো বহুত ডাঙৰ কথা কিন্তু যোৱা 50 বছৰত আমি যিমান কৰিলোঁ আগন্তুক 10 বছৰত কিন্তু ইয়াতকৈ সাংঘাতিক সলনি হ'ব 50 বছৰত যিমান হ'ল সিমানখিনি বা তাতকৈ বেছি 10 বছৰত পাইছিলে চমুকৈ এটা কথা কওঁ
আজি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া এটা কথা কৈছে ৰাম সমৰ্পণৰ পৰা ৰাষ্ট্ৰ সমৰ্পণৰ কথা কৈছে ৰাম সমৰ্পণৰ পৰা ৰাষ্ট্ৰ সমৰ্পণ বহুত ডাঙৰ কথা এটা কৈছে ৰাম বুলি কলে ৰামৰ ৰামায়ণত কিছুমান ৰামায়ণত ৰামে কৈছিলে বুলি আছে জননী জন্মভূমি স্বৰ্গদাপি গৰিয়েছে আৰু কিছুমান ৰামায়ণত বেলেগ বেলেগ ভাষাৰ ৰামায়ণ বহুত আছে কিছুমানত কৈছে বিশ্বামিত্ৰ ঋষিয়ে সেই কথাটো ৰামক কৈছিলে জননী জন্মভূমি স্বৰ্গদাপি গৰিয়েছে আৰু এই বস্তুটো কথাটো আজি তাকে ক'লে ৰাষ্ট্ৰ ৰাম সমৰ্পণৰ পৰা ৰাষ্ট্ৰ সমৰ্পণ কাৰণ এতিয়া প্ৰতিজন মানুহেই এতিয়া ৰাষ্ট্ৰৰ সমৰ্পণত আহিব লাগিব ৰাম সমৰ্পণ কৰি তাৰ পৰা ৰাষ্ট্ৰ সমৰ্পণলৈ আহিব লাগিব আমি মূলতঃ ৰাষ্ট্ৰ সমৰ্পণটো হৈ আছে আমাৰ মানুহ আমাৰ দেশবাসী এতিয়া নতুনকৈ ৰাষ্ট্ৰ সমৰ্পণ হ'বলৈ ভাৰতবাসী নাই মুঠিমান হয়তো ভাৰত বিদ্বেষী বা ভাৰতৰ শত্ৰু পৰ্যায়ৰ মানুহ আছে কিন্তু শান্তি সম্প্ৰীতিটো ভাৰতবাসী মোটামুটি শক্তিশালী সংখ্যাটো ৰাষ্ট্ৰ সমৰ্পিত বিজ্ঞান মানে বিশেষ জ্ঞানটো আনার কারণেও সমর্পণ প্রয়োজন সময়টো মানে আমি নিজের মাজত কাজিয়া করি আমি বিজ্ঞান আনিব উলিয়াব নোৱাৰে গতিকে মৈত্রীর মাজতে বিজ্ঞান আনিব লাগিব না না গবেষণা করবলে হলো রাষ্ট্রের সমর্পণটো লাগিব এই বহুত ডাঙৰ কথা বার্তা এটা দিছে হয় আৰু এইখিনিত আপুনি যেনেকে এই এই প্ৰশ্নটো আনিলে ৰাষ্ট্ৰ সমৰ্পণ মই ক'ব খুজিছোঁ যে এই ৰাম মন্দিৰ যেতিয়া নিৰ্মাণ হয় তেতিয়া কিন্তু একদম দুখীয়া দুখীয়া মানুহৰ পৰাও কিন্তু যোনে যি পাৰে তেনেকে কিন্তু বৰঙণি লোৱা হৈছিল গতিকে এক টকাৰ পৰা এক লাখ টকা দিয়া মানুহ আজি জড়িত হৈছে প্ৰধানমন্ত্ৰী ডাঙৰীয়া যেনেকে কৈছে এয়া আমাৰ সকলোৰে সেই এক টকা দিয়া মানুহজনেও কিন্তু আজি ভাবিছে ৰাম মন্দিৰ মোৰ ৰামলালা মোৰ গতিকে মই ৰামৰ কাৰণে মোৰ অৱদান আছে গতিকে সেয়ে কবৰ বিশেষ নাই আজিৰ এই পবিত্ৰ দিনটোত মই সকলোকে পুনৰ এক অভিনন্দন জনাইছোঁ যে আগন্তুক দিনত আমি ভাৰতবৰ্ষক আৰু বিজ্ঞানৰ যোগেৰে ধৰ্মৰ লগত বিজ্ঞানৰ যোগেৰে আমি আগবঢ়াই নিব লাগিব হয় মই এইটোৱে কামনা কৰিম মই যিটো ক'লে সাঁচি পাতে ভাষা দিলে আজি আমি ভাষা পালোঁ এতিয়া আমি ভাই ভাষাৰ জৰিয়তে আমি নিজৰ স্বাভিমান জাগৃত কৰা ভাৰতবৰ্ষক ভাৰতীয় দৃষ্টিভংগীৰে ভাৰতক জাগৃত কৰিব নোৱাৰিলে পাশ্চাত্য দৃষ্টিভংগীৰে ভাৰতক কেতিয়াও আমি শুদ্ধৰূপে বিবেচনা কৰিব নোৱাৰিম আজি ৰাম প্ৰতিষ্ঠাৰ লগে লগে আমাৰ আমি ইতিহাস প্ৰতিষ্ঠা হ'ল আমি ত্ৰেতা যুগলৈ উভতি গ'লোঁ আৰু ত্ৰেতা যুগটো যদি আমি পালোঁ তেতিয়াহ'লে আমি সত্য যুগটো আমি নিশ্চয় নোপোৱাকৈ নাথাকিম এইখিনি কৈ ভাৰতীয় পদ্ধতিত বিজ্ঞানলৈ আমি আগুৱাই যাওঁ হয় ধন্যবাদ জনাইছোঁ সকলোকে আৰু আশা কৰিছোঁ বিজ্ঞান প্ৰযুক্তি উন্নয়নৰ কথা আহিছে গতিকে আমি যাব লাগিব এতিয়া ইয়াৰ পৰা আগবাঢ়ি সঁচা কথাটো ক'বলৈ গ'লে আমি বহু ক্ষেত্ৰত এতিয়াও পিছপৰি আছোঁ বিভিন্ন ক্ষেত্ৰত আমি আৰু অধিক যুৱ প্ৰজন্ম এই বিষয়বোৰত নিয়োজিত হ'ব লাগিব বিজ্ঞান আৰু প্ৰযুক্তিৰ সৈতে গৱেষণাৰ সৈতে আশা কৰিছোঁ নতুন দিশ নতুন যাত্ৰাৰ নতুন শতিকাৰ নতুন সহস্ৰাব্দৰ নতুন ভৱিষ্যতৰ যাত্ৰা আৰম্ভ হ'ব এই ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ পাছৰে পৰা আজি প্ৰধানমন্ত্ৰীয়ে সেই সংকল্পৰ কথা দোহাৰিছে সকলোকে ধন্যবাদ জনাইছোঁ যিসকল দৰ্শক দীঘলীয়া দিন ধৰি যোৱা কেইবাটাও দিন ধৰি নিউজ এটিন অসম নৰ্থ ইষ্টৰ সৈতে এই ব্ৰডকাষ্টত সংযুক্ত হৈ থাকিল সকলোকে ধন্যবাদ জনাইছোঁ আৰু মই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ